মুখ যে হাঁহুমাই দেখিবই নোৱাৰে কৈছো নহয়। এতিয়া যে বেলেগকে ভাত ৰান্ধি খা বুলি ক'লে, বেলেগ পাকঘৰ নাই বোলে বাহিৰত চোতালতে বনাই খা বোলে ছাগলী গোৱাল দোচত তাকে ভাত বনাই আছো আৰু। এতিয়া মই এনেকুৱা কি জগৰ লগালো বাৰু, হে মোক যে এনেকৈ বেলেগ কৰি দিছে ঘৰখনৰ ভিতৰতে। বিয়া হোৱা এবছৰ হৈ আছিলে, ইমান যে অত্যাচাৰী বুলি ভবা নাছিলো ভতি মাকজনী। মই কিবা দুখতহে গান গাইছো, মই একো ফূৰ্তি লগা নাই ঘৰৰ পৰা বেলেগকে ভাত খাই পেলাই মোৰ গান গাই থাকিবলে। চৰম লগা নাই তোৰ, হে চৰম লগা নাই একদম। হেৰি সেইজনী জেউৰা কাষত বনাইছে সি ভাত, তেতিয়াহে গাঁৱৰ ৰাইজে দেখিব আকৌ মোক হেৰি বেয়া বেয়াকে ক'ব, বিবি বাবাকে পাতিবা। একদম যা গোহালি পিছফালে বহি লগে যা। আহোমা এটা কথা দেই, মই বেলেগকে ভাত বনাই বুলিছে মনে মনে গুচি আহিছো চোতালত ভাত বনাই খাবলে, হে এতিয়া আমাৰ গোহালি পিছফালে সিমান লেতেৰা জেগাত ভাত বনাই খালেহে হ'ব। মুকলি জেগাত চাফা জেগাত ৰখি লৈছো মই ভাত কেইটা বনাবলে। তোৰ তোৰ কথা চাম জানো মই, মোৰ ল'ৰাটো টেষ্ট পা খালি, মোৰ ল'ৰাটোলৈ আহি ল'লি, হে কি যাদু কৰিলি ঠিক নাই। তোৰ বনাতকৈ যে সেই শামুকীজনী অনাই ভাল আছিলে, অকণমান কামত চোকা। তোৰ কামৰ ফালিও নাই, এগছিও নাই, তোৰ সেই একো ফালেই নাই তোৰ হাতত। তেনেকৈ নক'ব শাহুমা, মইনো কি নকৰাকৈ আছোঁ ঘৰখনৰ কাৰণে, চবেই কৰিছিলোঁ, আপুনিহে মোৰ লগত লাগি থাকে। আৰু শামুকীজনাই ভাল আছিলে সঁচাকৈ, আপোনাক পিঠি ফালিলেহেঁতেন। মইতো প্ৰথমতে ঘটিক কৈ দিছিলো যে মোৰ ঘৰৰ পৰা বেছি বস্তু দিব নোৱাৰে, যি কেইপদ দিব বোলো সেই কেইপদ, আৰু নিদিলে নহয় যোন কেইপদ সেই কেইপদে দিব বোলো। ডাইনিং টেবুল এখন দিব বোলো, বিছনা এখন দিব, আলনা এখন দিব বোলো। তাৰপিছত বোলো কৈছিলোঁ চোফা বোলো ইমান দামী দিব নোৱাৰে বোলো, সস্তীয়া এযোৰে দিব বোলো, হ'ব বুলি মানিও লৈছিলে। আপুনিও দেখোন কৈছিলে অকল ছোৱালীটিহে লাগে, একোৱেই নালাগে বুলি। অঁ মই সকলোবোৰে মানি ল'ব লাগে নেকি, লোকৰ ওচৰ চুবুৰীয়া বোৱাৰীবোৰে চাক দেচোন তাক কি কি আনিছিলে, হাতুৰি ঘৰখন চাবি দেচোন, আগতে একোৱেই নাছিলে সিহঁতক, এতিয়া দেখোন নদন বদন। প্ৰতিটো ৰুমত একদম হেৰি কোমল কোমল চোফা, ডাইনিং টেবুল, ফ্ৰিজ, ৱাশ্বিং মেচিনলৈকে আনিছে, কাপোৰ ধোৱা মেচিনো আনিছে হ' আমাৰ এইবোৰ, আমাৰ এইবোৰ যিবোৰহে আনিছে আৰু কিনো ক'বা দেই। আপুনি যে ইমান লোভনী বুলিব প্ৰথমতে ভবাই নাছিলোঁ, আমাৰ ঘৰত গৈ যি মিঠা মিঠা মাত দিছিলে, ছোৱালীজনীহে লাগে আমাক, একোৱেই নালাগে। আমাৰ দেউতাইতো কৈ আছিলে আপুনি বৰ ভাল বুলি, মই ভাবিছিলোঁ আপুনি বহুত ভাল মানুহ বুলি, এতিয়াহে গম পাইছোঁ আপোনাৰ আচল স্বৰূপটো। অঁ তাই মুখে মুখে মোক প্ৰশ্ন নকৰিবি, মুখখন টেপাই টেপাই নামাৰিবি, এইখন দেখি চাকে চৰে। ঘৰিয়ালৰ চুকনি বেলেগ আগত টুকিবি, গম পাইছা নাই তাই, হে গম পাইছা, আমি কি বগীতাই বুঢ়ী আগত সেই চুকনি টুকি নাজনাই ঘৰিয়ালৰ চুকনি চব জানো মই। আপুনি যে বেলেগ কৰি দিব যে পাৰিছে মোক তেনেকৈ, নিজৰ ছোৱালী বুলি ভবা হ'লে কেতিয়াও এনেকুৱা কাম কৰিব নোৱাৰিলেহেঁতেন। নিজৰ পুত্ৰ একমাত্ৰ বোৱাৰীক আপুনি নিজৰ হিচাপে ল'ব নোৱাৰিলে, হে নিজৰ নিজৰ ছোৱালী বুলি লোৱা হ'লে আপোনাক কি যায় বাৰু। তোৰ নিচিনা যদি কিবা নিজৰ ছোৱালী বুলি ল'ব পৰা হ'লে ভালে আছিলে, মুখখন যিহে একদম লাওপাত কুচপাত খাই ক'ব নোৱাৰি, একেবাৰে আনি গিলাচ লোৱা বুলি ক'লেও বহুত দেৰি কৰিবি, হে কিবা এটা কোৱা বুলি ক'লে নুশুনা কথা। তোৰ নিচিনাজনীকে একদম হেৰি মই সেই মূৰৰ পাতিলেহে হ'ব, এতিয়া মূৰৰ পাতিলি মই মৰিবলৈ মানে তহঁতি আকৌ গললৈ যেতিয়া আনহা বেছি মাম কৰিলে তহঁতৰ বন্ধু তহঁতৰ নিচিনা পাই। সিঙৰি তুমি এইবোৰ কি কৰিছা, বাহিৰত কি বনাই আছা এইবোৰ? তোমাৰ মাকে সোধা কি কৰি আছো, ইমান দুখ দিয়ে মোক। মা এইবোৰ কি হৈছে, সদায় সদায় কিহৰনো তোমালোকে ইমান কাজিয়া লাগি থাকা, দুজনী হাঁহু কৰি মিলি থাকিব নোৱাৰা নেকি? ওচৰ মানুহে সদায় সোধে মোক, তহঁতৰ কি হৈছিলো কি হৈছিলো, বাতিকাহী সেই দলীয় শব্দ শুনিলোঁ, আমুখাই শুনিলোঁ, আজি সেই বোলে যাও দলীয়া দলি, মোৰ লাজ নালাগে জানো বাৰু। কিনো খাদ্যটো বনালে বাৰু, মই গাহৰি মাংস আনি দিছিলোঁ কাৰণেহে বনাইছিলে, তুমি নোখোৱা বুলি কয় আৰু ইমান আৰু বেছি ক'ব নালাগে নহয়। মইতো প্ৰথমতে কৈ দিছিলোঁ এইবোৰ বস্তু বনালে বোলো কাঁহী দুখাও কৰিম, তথাপিও তাই বনালে, হে এতিয়া সেইকাৰণে বাহিৰলৈ উলিয়াই দিলোঁ, ভাত বনাই থাকিবলৈ।
উপায় নাইকিয়া হল দেই একদম এই মাজনীপা ইমান লাগি থাকে নহয় সেই বন্ধুসকল মোৰ মানে একদম উপায় নাইকিয়া হৈছে আৰু গম পাইছেনে এই দুয়োগৰাকীৰ মাজত সোমাই লৈ পেলাই মই আমৰি লোৱা বন্ধুসকল দেখিছেনে মোৰ দুখীয়া কোদাই পাতি নধৰা হৈছে এইখন ঘৰলৈ আহি পেলাই সদায় দিয়ে যিখিনি সামৰিছোঁ যদিহে আপোনালোকে ভাল পাইছে লাইক এটা কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু বন্ধুসকল এনেদৰে যদি আমাক চাই থাকিবলৈ বিচাৰে চেনেলটি এতিয়াই ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই লওক সেইটো দবালেহে লগে লগে আমাৰ খণ্ডবিলাক চাবলৈ পাব আৰু এনেদৰে আমাক চাই থাকিব দেই।